এটা কথা অভিযোগ উঠি আছে যে তিতাবৰত নতুন সদস্য ভৰ্তি একেবাৰে তিতাবৰ আশাজনক হোৱা নাই, তেনেকুৱা ঠিক কথাটো নহয়। আমি পৰ্যালোচনা কৰিলোঁ, আমাৰ অলপ চিষ্টেমটোত ভুল হৈ আছে। মই গোটেই সকলোকে সুধিলোঁ, 100 জনমান কাৰ্যকৰ্তা আছিলে, তেখেতলোকক সুধিছোঁ যে আপোনালোকে যদি কাৰোবাক এপ্ৰ'চ কৰিছে, কোনোবাই মেম্বাৰশ্বিপ নলওঁ বুলি কৈছে নেকি? প্ৰত্যেকজন ব্যক্তিয়ে কৈছে যে আমি যাক এপ্ৰ'চ কৰিছোঁ সকলোৱে বিজেপিৰ সদস্য পদ গ্ৰহণ কৰিছে। আমাৰ অলপ ভুল হৈ আছিলে, আমি অলপ কম মানুহ এংগেজ কৰিছিলোঁ, আমাৰ কাৰ্যকৰ্তাই অলপ কম। আমি আমি আমাৰ য'ত য'ত বেছি মেম্বাৰশ্বিপ হৈছে তাতে সাধাৰণতে কি বেছি আমাৰ কাৰ্যকৰ্তা এংগেজ হৈ আছে। তিতাবৰত সেইটো অলপ আমাৰ সৰু ভুল এটা হৈ আছিলে। গতিকে মই ভাবোঁ যে আজি আমি সকলোকে ক'লোঁ আৰু কাৰ্যকৰ্তা এংগেজ কৰিব লাগে, আৰু এংগেজ কৰিলে ডেফিনেটলি ভাল হৈ যাব। আকৌ কৈছোঁ, মানুহে সদস্য পদ বিজেপিৰ গ্ৰহণ কৰিব নিবিচৰা নহয়, কিন্তু আমি কম কাৰ্যকৰ্তা ইনভল্ভ হৈ থকাৰ কাৰণে আমি এপ্ৰ'চ কৰিব পৰা নাই, আমি মানুহৰ ওচৰত যাব পৰা নাছিলোঁ। গতিকে আজি আমি সিদ্ধান্ত লৈছোঁ, আমি আৰু কাৰ্যকৰ্তা এংগেজ কৰিম, ডেফিনেটলি কালিৰ পৰা বাঢ়িব, আৰু অন্য সমষ্টিৰ দৰে তিতাবৰতো 40,000ৰ ওপৰ সংখ্যা পাৰ হ'ব বুলি মই আশাবাদী। আপোনালোকে এতিয়া কয় যে উন্নয়ন হোৱা নাই, তাৰপাছত আপোনালোকে কি কৰে সেইখিনিও মই জানো। গতিকে বহুত এতিয়া মই কমেণ্ট কৰিব নোখোজোঁ। মই ভাবোঁ যে অসমৰ অন্য সমষ্টিৰ দৰে তিতাবৰে প্ৰাণ পাব লাগে। তিতাবৰ বহুত পিছুৱাইছে, এইখিনি কথাই কৈ আছিলোঁ ইয়াতে আহি। তিতাবৰ ৰাইজে আমাকেই ভুল বুজিলে নে কাক বেছি বুজিলে নাজানো, কিন্তু মই এটা কথা আজিও উপলব্ধি কৰোঁ, অসমৰ অন্য সমষ্টিতকৈ তিতাবৰ সমষ্টি পিছুৱাইছে। সেইটো হৈ থাকিবলৈ দিব নালাগে, সিদ্ধান্ত কিন্তু আপোনালোকৰ। 2026লৈকে পৰিকল্পনা কি? আমাৰতো পৰিকল্পনা, আমিতো চেষ্টাত আছো। দেখিছেই আপোনালোকে, যোৱাকালিলৈকে 37 লাখ মানুহে বিজেপি দলৰ সদস্য পদ গ্ৰহণ কৰিছে। ক'ৰবাত ক'ৰবাত এটা নিউজ ওলালে যে আপাৰ আসামত হোৱা নাই, আপাৰ আসামতো হৈছে, যথেষ্ট হৈছে। আপোনালোকে টিংখাঙৰ খবৰ লওক, আপোনালোকে শদিয়াৰ খবৰ লওক, নাহৰকটীয়াৰ খবৰ লওক, কেইদিনমানৰ আগলৈকে পিছ পৰি থকা নাজিৰাৰ খবৰ লওক, কালিলৈকে 33,000 হৈ গ'ল। গতিকে সকলোতে হৈছে, নিজে আগবাঢ়ি আহি 37 লাখ মেম্বাৰশ্বিপ এতিয়ালৈকে লৈছে। হয়, আমি কিয় কাৰ্যকৰ্তা ক'ব লাগে, কাৰ্যকৰ্তা এপ্ৰ'চ কৰিব লাগিব, সাধাৰণ মানুহে ইমান নাজানে কোনটো নাম্বাৰত ফোন কল কৰিব লাগিব সেইটোতো নাজানে। সেইকাৰণেহে আমি সদস্য ভৰ্তিৰ অভিযান আমাৰ কাৰ্যকৰ্তাক দি ব্যাপক কৰিছোঁ। মই ভাবোঁ মানুহজনৰ ইচ্ছা তিতাবৰতো আছে, সকলোৱে ক'লে, মই আকৌ খুজিছোঁ, বাৰে বাৰে মই সুধিলোঁ যে আপোনালোকে যাক যাক এপ্ৰ'চ কৰিছিল কোনোবাই নকৰোঁ সদস্য পদ গ্ৰহণ নকৰোঁ বুলি কৈছে নেকি? কৈ সকলোৱে কৈছে নাই, তেনেকুৱা হোৱা নাই। গতিকে অকণমান আমাৰ কাৰ্যকৰ্তাৰ এংগেজমেণ্টটো কমি আছিল, কালিৰ পৰা বাঢ়িব, তিতাবৰতো ভাল সংখ্যা। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।